আমার অনুষ্ঠান হে খবর হয়েছে। ধন্যবাদ স্যার। রিফিউজ টু লুজ মানে হয়েছে হারিবলৈ মান্তি নহবা, কেতিয়াও জীবনত হারিবলৈ মান্তি নহবা, জীবনত ভালো আহিব বেয়া শিক্ষক শিক্ষয়িত্রীলৈ আৰু নিজৰ জিলাখনলৈ, যে আৰু সুনাম কেনেদৰে তোমালোকে নিজৰ জিলাখনক কঢ়িয়াই আনিব পাৰিবা, আগলৈ এনে ধৰণৰ নিজৰ এটা লাইফ বিচাৰিবা, এনে ধৰণৰ নিজৰ এটা যিটো কি কয় লাইফ পাথ অফ লাইফ বিচাৰিবা, যিটোৰ পৰা তোমালোকে নিজৰ এটা মান সন্মান আনিব পাৰা আৰু লগতে নিজৰ অঞ্চলটোৰ আৰু নিজৰ জিলাখনক আৰু আগুৱাই লৈ যাব পাৰা। এইটোৱে আমাৰ জীৱনৰ যে লাষ্ট এটা হ'ল, যে ঠিক আছে মোৰ এইটো ৰিজাল্ট বেয়া হ'ল বা অমুকটো বস্তু নোৱাৰিলোঁ, সেইটোৰ পৰা আমাৰ আইডেণ্টিটিটো নহয়। Express our heartiest congratulations for your excellent performance in the 10th board examination 2024 from Adarsha Vidyalaya Board Factory Nalbari Assam, conducted by Central Board of Secondary Education New Delhi. We appreciate your effort and hard work for bringing such a proud moment for the entire Adarsha Vidyalaya family. You shall be always an inspiration and encouragement for students of Adarsha Vidyalayas across the state. Keep that spirit high and let the confidence grow. We wish that you will strive for achieving future endeavor is our fervent wish. 2017 ৰ পৰাই আমাৰ স্কুলখনত স্থাপন হৈছিলে আৰু 17 চনৰ থাৰ্ড বেটছটো ৰিজাল্ট ওলাইছিলে, আৰু তেতিয়াৰ পৰাই আমাৰ স্কুলৰ মানে 100% ৰিজাল্ট এভৰি ইয়াৰ আছে। 17 চনৰ পৰা আমাৰ CBSEত আহিল দুটা বেটছৰ চেবাদ আছিলে, এভৰি ইয়াৰ আমি খুব ভাল ৰিজাল্ট আমাৰ হৈয়ে আছে আৰু এইবছৰ মানে এক্সিলেণ্ট হৈছে। প্ৰতি বছৰে ধৰক বেটাৰ আছিলে, এবাৰ বেষ্ট হৈছে, তেনেকুৱা ৰিজাল্ট এটা তেওঁলোকে কৰিছে। তাৰ কাৰণে মই পাৰ্টিকুলাৰলি সৃষ্টিশ্ৰিয়াম, যিহেতু তেওঁ আদৰ্শ বিদ্যালয় সংগঠনৰ আমাৰ যিমানবিলাক বিদ্যালয় আছিলে তাৰ ভিতৰত আমাৰ সৃষ্টিশ্ৰিয়াম ফাৰ্ষ্ট হৈছে বা আমাৰ আদৰ্শ বিদ্যালয় বৰক্ষেত্ৰী ফাৰ্ষ্ট হৈছে। সেইটো কাৰণে মই মোৰ ফালৰ পৰা সৃষ্টিশ্ৰিয়ামলৈকে আমাৰ গোটেই ক্লাছ টেনৰ ক্লাছ কৰা ল'ৰা ছোৱালীখিনিক শুভেচ্ছা জনাইছোঁ, তাৰ লগতে শিক্ষক শিক্ষয়িত্ৰী, কাৰণ তেওঁলোকৰ গোটেই হাৰ্ডৱৰ্কৰ ফলত এই ৰিজাল্ট হৈছে। গতিকে সকলোকে মই শুভেচ্ছা জনাইছোঁ। কোনো এটা বস্তুৰ সাফল্যটো উদযাপন কৰিবলৈ এই সুযোগকণ পাওঁ। মই আজি আশা ৰাখিছোঁ যে আদৰ্শ বিদ্যালয়ৰ পৰা কৃতি শিক্ষাৰ্থীসকলে সমাজৰ বাবে আদৰ্শ হৈ বাট দেখুৱাব আৰু অনাগত দিনসমূহত আমাৰ ইতিহাস ভৰ্ৎসৰণীল অধ্যায়ত বৰ্ণিল আখৰেৰে নিজৰ নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হ'ব।